নমস্কাৰ জনাইছো সকলোকে আৰু আশা কৰিছো আপোনালোক সকলো ভালে আছে পুনৰ নতুন বিষয় এটাৰ ওপৰত আপোনালোকৰ বাবে ভিডিঅ' প্ৰস্তুত কৰিবলৈ লৈছো আজি যিটো বিষয়ৰ ওপৰত কবলৈ লৈছো সেই বিষয়টো বহুত দিন পৰা ময়ো নিজৰ লগত দেখি আছিলোঁ কিন্তু এজন ব্যক্তিয়ে কমেণ্ট কৰাৰ পিছতহে আচলতে মোৰ মনলৈ আহিলে যে মই এনেকুৱা এটা টপিক আপোনালোকৰ লগত নিশ্চয় শ্বেয়াৰ কৰিব পাৰোঁ আৰু নিশ্চয় এই বিষয়টো আপোনালোক সকলোৱে ভাল পাব বা নিজৰ লগত ৰিলেট কৰিব পাৰিব এটা সংখ্যা সেই সংখ্যাটো হৈছে এঘাৰ এঘাৰ চাবচোন কেতিয়াবা আপোনালোকে মোবাইলত যেতিয়া সময়টো চাই এঘাৰ এঘাৰ দেখিছে ডিজিটেল হোৱাটছআপ যেতিয়া সময়টো চাই এঘাৰ এঘাৰ দেখিছে কম্পিউটাৰ লেপটপত যেতিয়া কাম কৰি থাকে তাতো আপোনালোকে এঘাৰ এঘাৰ দেখিছে আৰু যিসকল ব্যক্তিয়ে এই এঘাৰ এঘাৰ সংখ্যাটো দেখে তেওঁলোকে কিন্তু সঘনাই দেখি থাকে মই নিজেও কিন্তু দেখি আছিলোঁ তেতিয়া আপোনালোকে কি বুজিব এয়া আচলতে কিহৰ ইংগিত প্ৰথমেই কওঁ যেতিয়া আপোনালোকে এঘাৰ এঘাৰ দেখিব লগে লগে মনেৰে কিবা এটা উইছ কৰিব আপোনালোকৰ সেই মনৰ আশা পূৰণ হ'ব গতিকে লগে লগে মনেৰে উইছ কৰিব যি আপোনালোকৰ মনত আহে সেই মুহূৰ্তত লগে লগে ভাবিব এতিয়া আহোঁ ইংগিতৰ কথালৈ এই এঘাৰ এঘাৰই বাৰু কিহৰ ইংগিত দিয়ে প্ৰথম কথা এঘাৰ এঘাৰ মানেই কিন্তু আপোনাৰ জীৱনত কিবা ভাল হ'বলৈ গৈ আছে ধৰক আপুনি প্ৰেমত পৰি আছে তেনেহ'লে আপুনি প্ৰেমত সফলতা অৰ্জন কৰিব আপোনাৰ সম্পৰ্ক খুব ধুনীয়া হ'ব গতিকে সেই সময়ত আপুনি সম্পৰ্ক সুন্দৰ কৰিবলৈ চেষ্টা কৰক যিহেতু সেই সময়ত আপোনাৰ সম্পৰ্কৰ বাবে খুবেই ভাল সময় আপুনি যদি বিবাহৰ বাবে উপযোগ্য প্ৰাৰ্থী বা উপযুক্ত প্ৰাৰ্থী তেনেহ'লে চাব আপোনাৰ সেই সময়ত বিবাহৰ কিবা সূত্ৰ হ'ব তাৰপিছত আহোঁ ধৰক আপুনি চাকৰিয়াল চাকৰি জীৱনত আপোনাৰ যি অস্থিৰতা পূৰ্বে আছিল সেই অস্থিৰতা নোহোৱা হ'ব বা আপুনি যদি প্ৰমোশ্যনৰ যোগ্য সেই সময়ত আপুনি যি বিচাৰে চাকৰি সম্বন্ধীয় সেয়া আপোনাৰ জীৱনত হ'বলৈ গৈ আছে সময় সমাগত গতিকে আপুনি চাকৰিৰ ক্ষেত্ৰতো কোনো চিন্তা কৰিবলগীয়া নাই যিসকল প্ৰাৰ্থীয়ে চাকৰিৰ বাবে আবেদন কৰি আছে সন্মুখত তেওঁলোকৰ যিসমূহ কম্পিটিটিভ এক্সাম আছে সেই এক্সাম তেওঁলোকৰ ক্লিয়াৰ হ'বলৈ গৈ আছে এঘাৰ এঘাৰই অৰ্থাৎ আপোনাৰ জীৱনত সকলো দিশে ভাল ফল দিব আৰু যিসকল বিদ্যাৰ্থী আছে তেওঁলোকেও শিক্ষাত শুভ ফল লাভ কৰিব যদিহে এঘাৰ এঘাৰ তেওঁলোকে দেখি আছে আৰু এই এঘাৰ এঘাৰ হৈছে কিন্তু এঞ্জেল নাম্বাৰ আপুনি যদি আপোনাৰ জীৱনৰ গাৰ্জিয়ান এঞ্জেল বিচাৰি ফুৰিছে তেনেহ'লে আপুনি জানিব যে গাৰ্জিয়ান এঞ্জেল আপোনাৰ ওচৰলৈ নিজেই আহি আছে সেইকাৰণে আপুনি এঘাৰ এঘাৰ এই এঞ্জেল নাম্বাৰটো আপুনি দেখি আছে এঞ্জেলৰ বিষয়ে মই পূৰ্বৰ ভিডিঅ'টো কৈছিলোঁ গতিকে গাৰ্জিয়ান এঞ্জেলৰ কথা যিহেতু মই উল্লেখ কৰিছিলোঁ গাৰ্জিয়ান এঞ্জেল বিচাৰি থাকোঁতে যদি আপুনি এঘাৰ এঘাৰ দেখিছে তেনেহ'লে জানিব যে গাৰ্জিয়ান এঞ্জেল আপোনাৰ ওচৰলৈ আহি আছে এঘাৰ এঘাৰ সাংঘাতিক এটা ষ্ট্ৰং নাম্বাৰ যিহেতু এক আছে একটো সূৰ্যৰ নাম্বাৰ সাংঘাতিক ষ্ট্ৰং নাম্বাৰ গতিকে এই নাম্বাৰটো বহুত বেছি শক্তিশালী হয় এই নাম্বাৰটোক যেতিয়াই আপুনি দেখে মনত কিবা ভাবক নাম্বাৰটোক ব্যৱহাৰ কৰিবলৈ আপুনি শিকক আৰু জানিব যে আপোনাৰ কিন্তু কেতিয়াও বেয়াৰ বাবে এই এঘাৰ এঘাৰ আপুনি দেখা নাই আপোনাৰ জীৱন সলনি হ'বলৈ গৈ আছে আপোনাৰ জীৱনত কিবা ইউটাৰ্ণ ল'বলৈ গৈ আছে তেনেধৰণৰ হ'ব খন্তেকীয়াত যদি বেয়া হয় তাতো আপোনাৰ চিন্তা কৰিবলগীয়া কোনো কাৰণেই নাই কাৰণ সেই বেয়া যি ক্ষেত্ৰত ধৰক বেয়া হৈছে ধৰক আপোনাৰ যদি বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ডৰ লগত ব্ৰেকআপ হৈছে তেওঁৰ লগতে কিন্তু পুনৰ সম্পৰ্ক অতি মধুৰ হ'ব সম্পৰ্ক ভাল হৈ যাব গতিকে এঘাৰ এঘাৰ যদি আপুনি দেখিছে তেনেহ'লে অত্যন্ত শুভ ফল আপুনি লাভ কৰিব যিসকল ব্যৱসায়ী আছে তেওঁলোকে যদি বিগ ইনভেষ্টমেণ্ট কৰিম বুলি ভাবিছে কিবা নতুন ব্যৱসায় কৰাৰ পৰিকল্পনা কৰিছে তেওঁলোকে মূলধন খটুৱাব পাৰে ইনভেষ্টমেণ্ট আপুনি কৰিব পাৰে খুব ভাল ফল লাভ কৰিব গতিকে যিসকলে সঘনাই এঘাৰ এঘাৰ দেখি আছে তেওঁলোকক মই আগতীয়াকৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ যে আপোনাৰ জীৱনত নিঃসন্দেহে নিশ্চয়কৈ কিবা ভাল হ'বলৈ গৈ আছে আপুনি যি লাইনতে যেনেদৰে কাম কৰি আছে এঘাৰ এঘাৰ দেখাৰ লগে লগে আপুনি তেনেদৰেই কৰি থাকক তাৰ পৰা আঁতৰি অহাৰ কথা নাভাবিব কণ্টিনিউ কৰক আপোনাৰ জীৱন ৰঙীন হৈ পৰিব আজিৰ ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টি চাই আপোনালোকে ভাল পাইছে